দ্বাদশ স্কন্ধ ধৰণী গীতা পদ শুক নগদতি আৱে শুনিও নৃপতি অহম মমে ৰাজা খৱ জিমত দুৰ্মতি ধন জন গৰ্বত নমানে পিতা মাতা কহো আৱে নৃপতি শুনিও তুমি গীতা মহামদ গৰ্বে ৰাজা হবে অন্ধৱাতি পৃথিৱীক জিনিবে যতন দিনে ৰাতি তাহাৰ চেষ্টাক দেখি ভূমি কৰে হাস আহমাক জিনন্তে হৈবে আপুনি বিনাশ হীৰাম ধন জন বিভৱতী লেকে কৰিছন আপোনাক নজানয় জীৱন মৰণ নেদেখে দুৰ্মতি মৃত্যু ফুৰে আগে আগে মাৰিবে কধৰি হৰি নক যেন বাগে ফেন সম দেহ হোৱে ক্ষণেকে বিনাশ ইহাতে কৰিবে লোকে সুদৃঢ় বিশ্বাস মোক জিনৈ শৰীৰৰ সুখ কোৱাশায় ব্যৰ্থ হোৱে আশা আপুনিও নাসজায় ৰাত্ৰি দিনে চিন্তে ৰাজা হব দুৰাশয় কেন মতে সমস্তে পৃথিৱী মোৰ হয় বিষয় লম্পট ভৈলে নপাৱে ৰাজ্যক প্ৰথমে জিনিবে ছয় ইন্দ্ৰিয় বৰ্গক হীৰাম ৰাজমন্ত্ৰী সবক কৰিবে বৈশ্য পাছে আনুসব সেৱক মাত্য যত আছে গজবাজি প্ৰজা বৈশ্য কৰি লক্ষ্য লক্ষ্য জিনিবে পাছত যত আশয় বিপক্ষ হীৰাম মোতে খাটিবে যত নৃপতি মহন্তে পাইব পৃথিৱীক হবে সাগৰ পৰ্যন্তে হেন আশা পাশে বদ্ধ কৰিলে হৃদয়
কাছতনে দেখৈ অন্তককো ৰাজাশয় চিন্তিলে মাত্ৰ নিশিজিল মনোৰথ আলোচন্তে কতুৰায় গৈলা যম পথ কৰিলে কজিতো খাতো দীপয়ধিকাৰ তথাপি নপাইলা তৃষ্ণা সাগৰৰ পাৰ ইন্দ্ৰিয় কদমৈ মোক জিনিবাক লাগি তাত পৰে নাই মন্দ পৰময় ভাগী ইন্দ্ৰিয়ক দমি যদি ভজে ভগৱন্ত পাৱৈ মুখ্য ফলয়াত সুখয় পৰ্যন্ত হীৰাম অসংখ্যাত মনু তনয় সমস্ত মোক এৰে সহস্ৰে গৈলয় অস্ত্ৰ মোহৰ নিমিত্তে সবে প্ৰাণ কুহুজায় যথা হন্তে আইল গৈল তথাতে দুনাই কেহো বোলৈ মোৰ এইটো পৃথিৱী মণ্ডল নুহি তোৰ বোলৈ কতো নৃপতি নিষ্ফল অন্যে কৰৈ যুদ্ধ প্ৰজাক্ষয়ংকাৰ মোক লাগি চিন্তে আপোনাৰ মহামাৰ মোৰ পদে কৰে যুদ্ধ সুদৃঢ় সুদৰে ভাই ভাই কোপে কটা কুটি কৰি মৰে মোহৰ নিমিত্তে পিতা পুত্ৰে যুঁজে আহি ইহাক দেখিতে মোৰ উঠে আতিহাসী সপ্তদ্বীপা পৃথিৱী যুঁজিয়া বাহুবলে কৈক গৈলা মহাৰাজা সব সমদলে মই ৰহি আছো সবে মোতে ভুইল চাই কালে সংঘৰিলে সতী সন্ততিও নাই পৃথু পুৰুৰৱা গাধি মান্ধাতা সৰিজাতি খত্তাং অসগৰ গয় অৰ্জুন জাতি তৃণবিন্দু দিলীপ ধুন্দহা মহাৰথ শান্তনু নৈষধ নৃগ নহুষকা কোঠ শত্ৰুজিত যুৱনাশ্য অজ দশৰথ অম্বৰীষ ভৰত নাভাগ ভগীৰথ মুচুকুন্দ যদুৰগ দাসৰথী ৰাম মোক তেজি গৈলানো পুৰিল মন কাম হিৰণ্যকশিপু বিত্ৰ সম্বৰ নৰক ৰাৱণ নমুচি শুম্ভ নিশুম্ভ তাৰক যাহাৰ আগত ইন্দ্ৰ পতংগ পৰায়
কালৰ হাতত দেখা হবে ভৈল চায় আনো খবৰ আজা যত দৈত্যয় পৰ্যন্ত হবে মহাসুৰ মহাবলী বুদ্ধিমন্ত কালৰ হাতত হবে ভৈল চূৰ্ণীকৃত কেৱল এষে কথা মাত্ৰ আছে পৃথিৱীত অত্যন্ত মমত মুত আছিল খবৰ জনে কোনো পাইলা তৃষ্ণা সাগৰৰ পাৰ অন্তকালে সবাৰ মিলিল বিসংগতি কৈক গৈলা এৰি মোক শিশৱ নৃপতি মোতে উপজিয়া হৱে মোতে ভৈলা চাই যেন জল বুদ বুদ জলে লীন যায় তথাপি নেদেখৈ কিনো মোহে অন্ধমতি এহি বুলি সদায় গাৱন্ত বসুমতী শুকনি গদতি শুনা পৰীক্ষিত ৰায় যি কথা কহিলো তাৰ লৈও অভিপ্ৰায় মহাৰাজা হব যশ কৰি অপখ্যাত গৈল পৰলোক তাক শুনিলা সাক্ষাৎ হীৰাম ই কথা শুনিবে যাৰ আছে মহাভাগ মিলিবে মনত তাৰ পৰম বৈৰাগ বিষয় অসাৰ আগ জানিবে কচিতে কহিলো ধৰণী গীতা এহি সে নিমিত্ৰে হৰে ৰাম